Hello students, আজি আমি class 11 or cell, the unit of life, এ chapter আমি পড়ি বলে বলেছো। So, মোৰ নাম ৰজন ফুকন। Let's get started. যেতিয়া আমি cell বুলি কওঁ, তেতিয়া আমাৰ মনত কেনেকুৱা এটা picture এটা ছবি এটা মনলৈ আহে, ঠিক আছে? বা cell বা কোষ বুলি ক'লে, আমি কোষ বা cell বুলি ক'লে সাধাৰণতে এটা প্ৰাণী সেল বা এটা এনিমেল সেল, ঠিক আছে? প্ৰাণী কোষ বা এটা এনিমেল সেল বুজিব পাৰোঁ, নহলে এটা উদ্ভিদ কোষ বা এটা আমি যাক আমি প্লান্ট সেল বুলি কওঁ, ঠিক আছে? নহলে এটা সিংগল সেল অৰ্গানিজম বুজিব পাৰোঁ, ঠিক আছে? যাক আমি এককোষী জীৱ বা ইউনিসেলুলার অৰ্গানিজম বুলি ক'ব পাৰোঁ। এই তিনিটা ধৰণৰ বস্তু আমি সেল বুলি ক'লে আমাৰ মনলৈ সাধাৰণতে প্ৰশ্ন মানে মনলৈ আহে। এটা কথাটো হৈ গ'ল, এই যে তোমাক মই ইয়াত পিকচাৰটো দেখাইছো, এইটো কি হয়? এইটো এটা সেল হয় উইচ ইজ এ প্লান্ট সেল, ৰাইট? সো নর্মালি প্লান্ট সেল বিলাক অলপ হেক্সাগনাল থাকে, ঠিক আছে? সো এতিয়া আমাৰ বেসিক কথাটো আমি কি জানিব লাগে, যে এই যে তোমাৰ সেলস বিলাক যে আছে, সেলস বিলাকৰ ভিতৰত কি থাকে, সেল বিলাকে কাম কেনেকে কৰে, ইহঁতি কেনেকে ফাংচনিং কৰে, ৰাইট? হে বস্তুটো জানিব লাগে। এটা এই প্লান্ট সেলটোৰ ভিতৰত যদি তুমি চোৱা কি দেখি পাবা, ইয়াতে তুমি নিউক্লিয়াস দেখিছা, হয়নে নহয়? তাৰপিছত এইটো ভেকুল দেখিছা, তুমি মাইটোকন্ড্রিয়া দেখিছা, ইয়াত এইটো এন্ডোপ্লাজমিক রেটিকুলাম দেখিছা, ইয়াতে কিছুমান রাইবোজোমস আছে সৰু সৰু, এইবিলাক আমি সব বস্তু সেলৰ ভিতৰত থকা এটা এটাকে পঢ়িব লাগিব চেপ্টাৰটো, ঠিক আছে? তো সিমিলারলি তোমাক এটা এনিমেল সেল যদি তুমি চোৱা, এনেকুৱা দেখি পাবা, মোৰ লেছ এনেকুৱা দেখি পাবা, এটা এনিমেল সেল বা প্ৰাণী কোষ এটা। সো প্ৰাণী কোষটোৰ ভিতৰত তোমাৰ তেনেকে নিউক্লিয়াস থাকিব, এন্ডোপ্লাজমিক রেটিকুলাম থাকিব, ঠিক আছে? মাইটোকন্ড্রিয়া থাকিব। সো এই বস্তুবিলাক তোমাৰ থাকিব, রাইট? সো এটা প্রত্যেকটো এই যে সেলৰ ভিতৰত কিছুমান বস্তু থাকে যাক আমি সেল অৰ্গেনেল বুলি কওঁ, ঠিক আছে? সো এই বস্তুবিলাকৰ কাম কি, ইহঁতি কেনেকে সেল এটা জীয়াই থাকে, সেই বস্তুখিনি আমি ইয়াত পঢ়িব লাগে। এতিয়া যেতিয়া আমি সেল বুলি কওঁ, সেল এটা লিভিং ইউনিট হয়। লিভিং মানে ই জীয়াই থাকিব পাৰে, ই কাম কৰিব পাৰে, বুজি পাইছানে কথাটো? যদি আমি যিকোনো এটা প্ৰাণী যদি আমি চাওঁ বা উদ্ভিদ এটা চাওঁ, সেইটো বেলেগ একো বস্তু নহয়, এটা সেলৰ বা কোষৰ এটা সমষ্টি, ৰাইট? সো সেল বহুত লগ লাগি পেলাই তোমার একচুয়ালি এটা অর্গানিজম ফর্ম হয়। তো সেটা মানে বহুকোষী প্রাণী বা মাল্টি সেলুলার যেগুলো অর্গানিজম থাকে সেগুলোর ক্ষেত্রে কথা কলো, আর যেগুলো ইউনিসেলুলার অর্গানিজম থাকে সিহতি নিজে এটা অর্গানিজম, ঠিক আছে? নিজে এটা সেলে এটা অর্গানিজম, রাইট? এটা সেলে এটা অর্গানিজম, যেনেকে তোমাক মই যদি দেখাও, চোৱা এইটো হৈ গল এমিবা, ধৰিব পাৰিছা কথা? এইটো এমিবা, এইটো প্যারামিশন, এইটো বেলেগ একো বস্তু, এটা কোষ, এইটো এটা কোষ, ঠিক আছে? এইটো এটা কোষ, এইটো এটা কোষ, এটা সিঙ্গল সেল হয়, সিঙ্গল সেলটো এটা অৰ্গানিজম বনাব পাৰে। আৰু তোমাক যদি মই সুধো যে এই প্যারামিশিয়ামটো জীয়াই থাকে নে নাই, এই এমিবাটো জীয়াই থাকে নে নাই, তুমি কবা থাকে, দেট মিনস কি, এইটো এটা ইউনিসেলুলার অৰ্গানিজম হয়, এককোষী এটা জীৱ, এটা কোষ আছে, ইয়াতো এটা কোষ আছে, তাৰমানে ই জীয়াই আছে, তাৰমানে আমি কব পাৰো কোষ জীয়াই থাকে, বুজি পাইছা? আৰু আমি পাছলৈ চাম যে যিবিলাক এনিমেল সেলস থাকে সেইবিলাকো জীয়াই থাকে, জীয়াই নাথাকিলে গোটেই অৰ্গানিজমটো, গোটেই প্ৰাণীটো কেনেকৈ জীয়াই থাকিব, উদ্ভিদটো কেনেকৈ জীয়াই থাকিব, বুজি পাইছা? তাৰমানে সেলবিলাকক আমি কি কব পাৰো, দে হেভ ইন্ডিপেন্ডেন্ট এক্সিষ্টেন্স, এই কথাটো আমি কব পাৰো, বুজি পাইছা? তাহাঁতি স্বতন্ত্রভাৱে জীয়াই থাকিব পাৰে, এক নম্বৰ কথা। দুই নম্বৰ কথাটো হল, সেলবিলাকে ফাংচন কৰিব পাৰে, নিজে নিজৰ কাম কৰি লব পাৰে, বুজি পাইছা? সো সেইকাৰণে আমি যেটা সেল বুলি কওঁ, আমি সদায় মনত ৰাখিব লাগিব যে সেল কি হয়, এটা ইন্ডিপেন্ডেন্ট ইউনিট হয়, ইন্ডিপেন্ডেন্ট এক্সিষ্টেন্স হয়, ইন্ডিপেন্ডেন্ট এক্সিষ্টেন্স থাকে তাৰ। আৰু ছেকেণ্ড কথাটো হৈ গ'ল, সি নিজৰ কাম নিজে কৰিব পাৰে, ৰাইট? ইট ইজ এবল টু পারফর্ম ইটস ওয়ার্কস, আৰু সেইকাৰণে এটা অৰ্গানিজম জীয়াই থাকে, মেইন কথাটো এইটোৱে। সো এতিয়া যেতিয়া মই তোমাক কওঁ যে সেল ইজ দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ বা কোষ জীৱৰ মৌলিক একক, এই কথাটো যেতিয়া মই কওঁ, মৌলিক একক বুলি কোৱাৰ লগে লগে দুটা কথা সোমাই যায় লগত, ঠিক আছে? সো এটা কথাটো হৈ গ'ল কি, হি ষ্ট্ৰাকচাৰেল, আৰু ছেকেণ্ড কথাটো হৈ গ'ল সি ফাংচনেল ইউনিট হয়। ষ্ট্ৰাকচাৰেল ইউনিট মানে এই যে এটা বহুকোষী জীৱ বা এটা এককোষী জীৱ হ'লেও বা ইউনিচেলুলাৰ অৰ্গেনিজম বা মাল্টিচেলুলাৰ অৰ্গেনিজম হ'লেও সিহঁতৰ দেহটো কিহেৰে বনা, কোষ বা সেলেৰে বনা। তাৰমানে কি, যদি তুমি এটা অৰ্গেনিজম ভাঙি দিয়া, তাক কি পাবা, তুমি কিছুমান ফাইনেলি সেলস পাবা, তাৰমানে সেইটো ষ্ট্ৰাকচাৰেল ইউনিট, বুজি পাইছা? সেই ইউনিটবিলাক লগ লাগি সেল বনিব। তো সেইটো কাৰণে আমি সেলক ষ্ট্ৰাকচাৰেল ইউনিট বুলি ক'ব পাৰোঁ। ছেকেণ্ডটো ফাংচনেল ইউনিট, মই তোমাক অলৰেডি ক'লো যে কি, এই সেলবিলাকে নিজৰ ভিতৰত থকা কিছুমান সেল অৰ্গেনেলৰ সহায়ত কি কৰিব পাৰে, গোটেই কামখিনি কৰিব পাৰে, নিজৰ কামখিনি নিজে কৰি ল'ব পাৰে, সেইকাৰণে অভাৰঅল গোটেই অৰ্গেনিজমটো জীয়াই থাকে। সো কথাটো হৈ গ'ল সেই দুটা, দেই ষ্ট্ৰাকচাৰেল ইউনিট এণ্ড ফাংচনেল ইউনিট, বুজি পাইছা? তো সেল সেইকাৰণে আমি এতিয়া যদি কওঁ, আমি কেনেকৈ কওঁ, সেল ইজ দ্য ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল ইউনিট অফ লাইফ অৰ ফাংচনেল ইউনিট অফ অৰ্গেনিজমছ, ৰাইট? অ'কে, সো নেক্সট এতিয়া তোমাক মই অলপ হিষ্ট্ৰী কথা কৈ দিওঁ, মানে সেলনো কেনেকৈ আমি গম পালোঁ যে সেল বেচিক ইউনিট অফ লাইফ হয়, সেলেই ফাংচন কৰে। সো সেইটো এদিনতে গম পোৱা কথা নহয়, দেখিছা তুমি 1665 বা তাৰো আগৰ পৰা কামখিনি একচুৱেলি আৰম্ভ হৈছে। তো
তোমার বুকত যেটো দিয়া আছে মই হেই হিসাবত কৈছো সোৱা রবার্ট হুক নামৰ এজন সায়েন্টিষ্ট আছিলে ঠিক আছে এজন বিজ্ঞানী আছিলে তেও 1665 চনত তেও কি কৰিছিল তোমার কুক আবিষ্কার কৰিছিল এতিয়া কুক আবিষ্কার কৰিছিল বুলি কওঁতে তেও কেনেকে গম পালে কুক কি বস্তু হয় তেও এক্সপেরিমেন্ট কৰিছিল তোমার কর্ক ঠিক আছে কর্ক বুলি আমি কওঁ যেটো বস্তু কর্ক বা অসমীয়া তুমি তাক কলে কুহিলা বুলি কবা অসমীয়া তাক তুমি কলে কি কবা কুহিলা বুলি কবা সো এই কর্কৰ ওপৰত এক্সপেরিমেন্ট কৰিছিল আৰু কর্ক ওপৰত যিবিলাক সেলস থাকিব ন সেইবিলাক সদায় ডেড সেল হয় ঠিক আছে মৃত কুক হয় তো সেইকাৰণে ৰবাৰ্ট হুকে প্ৰথম সেলটো আৱিষ্কাৰ কৰিছিল তেওঁ সেল দেখি পাইছিল কিন্তু তেওঁ কি সেল দেখিছিল মৃত সেল এটা দেখিছিল সেল দেখিছিল ঠিক আছে সো যোনবিলাক ডেড সেলস আছিল তো সেকেন্ড তোমাৰ আহিলে এন্টন ভন লিউয়েনহক তো সকলোৱে এওঁৰ নাম শুনিছে এন্টন ভন লিউয়েন বহুত ফেমাস সায়েন্টিষ্ট হয় সো তেওঁ 1676ত কি কৰিছিল তেওঁ লিভিং সেলস দেখিছিল এই কথাটো মনত ৰাখিবা ডেড সেল প্ৰথমে কোনে দেখিছিল প্ৰথম সেল কোনে দেখিছিল আৰু লিভিং সেলস কোনে দেখিছিল ঠিক আছে সো লিভিং সেলস কোনে দেখিছিল আমাৰ লিউয়েনহকে দেখিছিল নেক্সট আহি গ'ল তোমাৰ শর্ট কোন ৰবাৰ্ট ব্ৰাউন সো এটা ৰবাৰ্ট ব্ৰাউনে কি কৰিল তেওঁ নিউক্লিয়াছটো ডিসকভার কৰিলে দেখিছানে কেনেকে সেলৰ যোনটো আণ্ডাৰষ্টেণ্ডিং হয় আমাৰ ঠিক আছে সেলক জানেকে আমি কেনেকে লাহে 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 বুজি পাই আছো ঠিক আছে তো এটো ৰবাৰ্ট ব্ৰাউনে কেতিয়া কৰিলে 1831ত ৰবাৰ্ট ব্ৰাউনে তেওঁ নিউক্লিয়াছটো আৱিষ্কাৰ কৰিছিলে ঠিক আছে নিউক্লিয়াছ মানে আমি এটো কুক কেন্দ্ৰ বুলি কওঁ অসমীয়াত যদি আমি কওঁ কুক কেন্দ্ৰ বুলি কওঁ ঠিক আছে দেন তাৰপিছত তুমি নেক্সট আৰু এজন তোমাক চাইণ্টিষ্টৰ লগত মই চিনাকি কৰাই দিওঁ সো এজন এওঁৰ নাম হ'ল ডুজাৰ্ডিন এওঁৰ নামটো হৈ গ'ল ডুজাৰ্ডিন ঠিক আছে তো এফালে তুমি ইয়াত এইটো যোনটো দেখিছা পিকচাৰ সো ডুজাৰ্ডিনে কি কৰিছে তোমাৰ চোৱা 1835ত সেলৰ ভিতৰত চোৱা কি থাকে চোৱা এই যে বস্তুখিনি যে থাকে গোটেই বস্তুখিনি লিভিং হয় হয় নহয় আমি অলৰেডি পঢ়িলো ইয়াৰ ভিতৰত যিখিনি বস্তু থাকে তোমাক কি বুলি তেওঁ নাম দিলে তেওঁৰ নাম দিলে প্ৰটোপ্লাজম বুলি ক'লে ঠিক আছে তো এইকেইটা বেছিক কথা আমি জানি ললো যে সেল কেনেকে সেলৰ আণ্ডাৰষ্টেণ্ডিং আৰম্ভণি হ'ল এতিয়া তোমাক মই তিনিজন ভেৰি ভেৰি ইম্পৰ্টেণ্ট সায়েণ্টিষ্টৰ নাম বৈজ্ঞানিকৰ নাম আৰু তোমালোকক মই তেওঁক চেহেৰা চেহেৰা দেখাইছো এই চেহেৰাটো অলপ ইমান স্পষ্ট হোৱা নাই তথাপিও দেখিব পাৰিবা চাগে এটি সো এই তিনজনো বিজ্ঞানী কোন হয় তেওঁলোকেনো কি কাম কৰিছিল এবাৰ চাই লওঁ চোৱা এইজন হৈ গ'ল স্লেডেন এইজন হৈ গ'ল স্লেডেন মেথিয়াছ স্লেডেন ঠিক আছে তো আমি স্লেডেন বুলি মনত ৰাখিম স্লেডেন আৰু সামান খুব দুজন ফেমাছ বিজ্ঞানী হয় সো এই স্লেডেনে 1838ত তেওঁ কি কৰিছিলে যে সেল যোনটো থিয়ৰি হয় ৰাইট সো সেল থিওরিটো এই স্লেডেন আৰু সন এই দুজনে লগ লাগি পেলাই অলমোষ্ট সেম টাইমত তেওঁলোকে ইণ্ডিপেণ্ডেণ্টলি নিজে নিজে কাম কৰি আছিলে ঠিক আছে ইজনে ইজনক চিনি নাপায় নিজে নিজে কাম কৰি আছিলে 1838-39ত ঠিক আছে আৰু তেওঁলোকে দুজনে যিখিনি কৰি পেলাই যিখিনি পালে সেইখিনিৰ ওপৰতে তেওঁলোকে বেছ কৰি পেলাই সেল থিয়ৰিটো দিছিলে ৰাইট যিটো আমি আজিৰ দিনত সেল থিয়ৰি বা কুক তত্ত্ব বা কুক মতবাদ বুলি আমি জানো ঠিক আছে সো চোৱা 1838ত তোমাৰ আমাৰ স্লেডেনে কি বুলি ক'লে স্লেডেনে প্লাণ্টৰ ওপৰত কাম কৰিছিলে দেই আৰু সামানে কি কৰিছিলে এনিমেলৰ ওপৰত কাম কৰিছিলে তো স্লেডেনে যেতিয়া তেওঁ প্লাণ্টৰ ওপৰত কাম কৰি আছিলে তেওঁ দেখিছিলে যে চেলৰ মানে প্লাণ্ট বা উদ্ভিদবিলাকৰ যোনবিলাক যোনটো তেওঁৰ উদ্ভিদবিলাকৰ দেহ থাকে ঠিক আছে সেই দেহটো বা বডিটো বেলেগ বেলেগ ধৰণৰ চেলেৰে গঠন হয় ৰাইট বেলেগ বেলেগ ধৰণৰ মানে দেখিবলৈ চেলবিলাকৰ চেহেৰা মানে যোনটো আমি এপিয়াৰেঞ্চ বুলি কওঁ শ্বেপ বুলি কওঁ সেইটো একে নহৈছিলে ৰাইট তেওঁ সেই বস্তুটো মন কৰিছিলে ৰাইট আৰু তোমাৰ 1839ত যিজন আমাৰ সামান বুলি কৈছে থিয়'ডৰ সামান ৰাইট থিয়'ডৰ সামানে কি কৰিছিলে তেওঁ এনিমেল চেলৰ ওপৰত কাম কৰিছিলে ৰাইট চ' ডিফাৰেণ্ট টাইপছ অফ এনিমেল চেলৰ ওপৰত তেওঁ কাম কৰিছিলে আৰু এই সামানে এটা ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট কথা কৈছিলে যিটো আমি চেলৰ মেমব্ৰেন বুলি কওঁ চেল মেমব্ৰেন বা কোষাৱৰণ বুলি কওঁ কোষাৱৰণ কোষাৱৰণী বুলি আমি যোনটো কথা কওঁ সেই বস্তুটো যে এটা চেলৰ ওপৰত যে এটা মেমব্ৰেন থাকে এটা আৱৰণ থাকে যাক আমি কোষাৱৰণ বুলি কওঁ সেই কথাটো সামানে প্ৰথমতে কৈছিলে ঠিক আছে তেওঁ আৰু এটা কথা কৈছিলে যে প্লাণ্টৰ তোমাৰ প্ৰত্যেক প্লাণ্টৰ চেলৰ ওপৰত ঠিক আছে ওপৰত তোমাৰ কি হয় যে চেল ৱাল যে থাকে কুকবেৰ যোনটো থাকে ঠিক আছে কুকবেৰ যোনটো থাকে সেই কুকবেৰ থাকে বুলিও চোৱানে কৈছিলে তো স্লেডেনে যদিও প্লাণ্টৰ ওপৰত কাম কৰিছিলে তেওঁ প্লাণ্ট চেল বা তোমাৰ উদ্ভিদ কুকৰ ওপৰত যে কুকবেৰ থাকে সেই কথাটো কোৱা নাছিলে চাৱানে সেই কথাটো কৈছিলে এইটো মনত ৰাখিবা
ঠিক আছে সাউনে কি কৈছিল যে কুখা বৰণো থাকে প্ৰাণী প্ৰাণী কুখত বা এনিমেল সেলত আৰু হেৰি তোমাৰ কি হয় প্লান্ট সেলত কুখ বে থাকে হে কথাটো কৈছে রাইট তাৰ পিছত এওঁলোকে হে কাৰণে এই কেটা কথাৰ পৰা তেওঁলোকে কি বুলি কলে যে all the bodies of plants and animals are composed of cells and are product of cells তাৰ মানে যিমান অৰগানিজম আছে জীৱ জন্তু আছে উদ্ভিদ আছে ঠিক আছে প্ৰাণী আছে তাহাতৰ সদায় দেহটো কুখেৰে গঠন হয় এইটোকে আমি কুখ মতবাদ বুলি কওঁ ঠিক আছে সিম্পলি যদি আমি চাওঁ তাৰপিছত কিন্তু ইয়াত এটা কথা আছিলে ইয়াত প্ৰব্লেমটো আছিলে কি যে তেওঁলোকে কৈছিলে যে প্ৰাণীৰ শৰীৰটো কুখেৰে গঠন হয় বা চেলেৰে গঠন হয় ৰাইট সো an organism ইজ ফৰ্মড অফ চেলছ বাট তেওঁলোকে এই কথাটো কোৱা নাছিলে যে হোৱেৰ ডাজ দ্য চেলছ কেম ঠিক আছে ফ্ৰম হোৱেৰ দিছ চেলছ কেম সো সেই কথাটো তেওঁলোকে ক'ব পৰা নাছিলে ঠিক আছে সো সেইটোৱে এই থিয়ৰিটোৰ যোনটো তেওঁলোকে চেল থিয়ৰি বা কুখ মতবাদ দিছিলে তাৰ এটা তোমাৰ ড্ৰবেক হয় ৰাইট সো সেই কথাটো পাছত আৰু এজন চাইণ্টিষ্ট আহিছিলে ইয়াতে তুমি দেখি পাইছা তেওঁৰ নাম হৈ গ'ল ৰুডল্ফ ভাৰ্চো তো ভাৰ্চোৱে কি কৈছিলে 1855ত তেওঁ কৈছিলে যে চেল সদায় প্ৰি এক্সিষ্টিং চেলৰ পৰাহে আহিব ঠিক আছে সো সেল এরাইজ ফ্রম প্রি এক্সিস্টিং সেলস এটা আগত সেল থাকিব লাগিব সেই সেলৰ ডিভিজন হৈ পেলাইহে নতুন সেল ফর্ম হ'ব সেই কথাটো কৈছিলে আৰু এই ভাৰ্চুৱে দিয়া ষ্টেটমেণ্টটো লৈ পেলাই আমাৰ গোটেই আজিৰ দিনত আমি যোনটো সেল থিয়ৰি জানো সেই সেল থিয়ৰিটো কমপ্লিট হৈছে বুজি পাইছা কথাটো সো ভাৰ্চুৱে কি বুলি ক'লে ফাইনেল আমাৰ যেতিয়া আমি আমাৰ আজিৰ দিনৰ আণ্ডাৰষ্টেণ্ডিংটো কি হয় সেল থিয়ৰি বুলি ক'লে আমি কি বুজো অল দ্য অৰ্গানিজমছ আৰ কম্পোজড অফ সেলস এণ্ড আৰ প্ৰডাক্ট অফ সেলস সেইটো ফাৰ্ষ্ট ষ্টেটমেণ্ট ছেকেণ্ড ষ্টেটমেণ্ট তোমাৰ এনচিইআৰটি বুকত লিখা আছে যে All cells arise from pre-existing cells. All cells arise from pre-existing cells. So, he kotha keta koisil. Right? So, etu hobo amar sob cell theory. Acha. Eta ami aro eta bostu ahi kohilo. Je cell theory kiba exception ase ni. Jehetu eloke koi dile je jiman organism ase, jiman tomar heri plant, animal organism ase, sob cellere gothon hoy. Thik ache? So ইয়াত কিছুমান তোমাৰ ওচৰত হেৰি আছে কিছুমান ড্ৰবেকছ আছে ৰাইট সো এটা হৈ গ'ল তোমাৰ ভাইৰাছ তো তুমি জানা ভাইৰাছ মই এটা ভাইৰাছৰ পিকচাৰ দেখুৱা নাই বাট ভাইৰাছবিলাক কি হয় দে আৰ নাইডাৰ লিভিং নৰ নন লিভিং যেতিয়া এটা লিভিং এটা অৰ্গেনিজম এটা টাচত আহি যায় ঠিক আছে তো তেতিয়া সিহঁতি ৰিপ্ৰডাকশ্যন কৰিব পাৰে নিজৰ নাম্বাৰটো ইনক্ৰিজ কৰিব পাৰে বৃদ্ধি কৰিব পাৰে সো সেইকাৰণে ভাইৰাছক তুমি আৰু ভাইৰাছৰ আৰু এটা ইম্পৰ্টেণ্ট কথা হৈ গ'ল যে ভাইৰাছৰ কোনো ধৰণৰ চেল নাই বুজি পাইছা কথাটো ভাইৰাছৰ কোনো ধৰণৰ তাহাঁতৰ চেল বা তাৰ অৰ্গেনেলছ সেইবিলাক বস্তু নাই ঠিক আছে সো জেনেটিক মেটেৰিয়েলটো থাকে অলপ প্ৰটিন থাকে তেনেকৈ তেহেঁতি কামটো চলাব পাৰে ঠিক আছে জীয়াই থাকিব পাৰে সো যেতিয়া তুমি স্পেচিফিক কণ্ডিশ্যন আহি যায় সো সেইকাৰণে ভাইৰাছটোক আমি কি বুলি ক'ব পাৰোঁ এটা এক্সেপশ্যন টু চেল থিয়ৰি বুলি ক'ব পাৰোঁ তাৰপিছত বেক্টেৰিয়াবিলাকো আমি ক'ব পাৰোঁ আৰু ব্লু গ্ৰীণ এলগি যোনবিলাক থাকে ৰাইট নীল সেউজ হেলাই বুলি আমি যাক কওঁ নীল সেউজ হেলাই বেক্টেৰিয়া এইবিলাকৰ কি হয় তোমাৰ প্ৰপাৰ কোনো ধৰণৰ ডিষ্টিংক্ট নিউক্লিয়াছ নাথাকে ঠিক আছে ইহঁতৰ কোষ কেন্দ্ৰ নাথাকে নেক্সট তোমাৰ কিছুমান ফাংগাছ মানে কিছুমান ভেঁকুৰ যদি তুমি চোৱা কিছুমান ফাংগাছ ভেঁকুৰ বা কিছুমান এলগি হেলাই তাহাঁতৰ ক্ষেত্ৰত কি হয় কিছুমান কি হয় এনেকুৱা যিবিলাক ফাংগাছৰ ফিলামেণ্ট থাকে ৰাইট তুমি এনেকৈ দেখিবা ইয়াৰ ভিতৰতে নিউক্লিয়াছবিলাক বহুত নিউক্লিয়াছ এনেকৈ থাকে ঠিক আছে তো ইহঁতৰ মাজত কোনো ধৰণৰ এনেকুৱা ধৰণৰ ৱাল নাথাকে মানে এটা এটা চেল নাথাকে বুজি পাইছানে কথাটো চ' যেতিয়া ৱালটো থাকিব তেতিয়া চেল হ'ব এটা চেলেই নাই ঠিক আছে তাৰমানে কি তোমাৰ ওচৰত জাষ্ট এনেকৈ হেৰিটো আছে ৱালটো আছে আৰু ভিতৰত গোটেই নিউক্লিয়াছবিলাক আছে তাৰমানে এই কিছুমান অৰ্গেনিজম আছে যেনেকৈ ফাঞ্জাই আমি কওঁ সেইটোতো লিভিং বস্তু হয় কিন্তু তাহাঁতৰ ওচৰত ভিতৰত কি আছে নিউক্লিয়াছটো আছে কিন্তু চেলৰ নাই চেল নাই ঠিক আছে চেল নাই ভাগ ভাগ হৈ থকা এই মাজৰ ৱালবোৰ নাই চ' সেনেকুৱা কিছুমান এক্সেপশ্যনছ আছে লগতে তুমি যদি চোৱা আৰ বি চি আমি যোনটো কওঁ লোহিত ৰক্ত কণিকা ৰেড ব্লাড চেল ঠিক আছে বা প্লাণ্টৰ চিভ টিউব চেলছ ৰাইট প্লাণ্ট গছৰ যোনবিলাক চিভ চেলছ থাকে চ' সেই চেলবিলাক সেইবিলাকৰো নিউক্লিয়াছ নাথাকে আৰ বি চি তোমাৰ সেই থাকে আগতে থাকে মানে ইমেচিয়ৰ চেলত থাকে পিছত নাথাকা হৈ যায় ঠিক আছে তো সেইবিলাকো এটা তোমাৰ কি হয় বেচিকেলি এক্সেপশ্যন হয় চেল থিয়ৰি তো আজি আমি কি পঢ়িলোঁ চাবলৈ গ'লে কিনো চেল হয় ঠিক আছে চেলৰ আমি এটা চেল হ'বলৈ হ'লে সেই কি কি কেৰেক্টাৰ ফুলফিল কৰিব লাগিব চেলৰ আমাৰ আণ্ডাৰষ্টেণ্ডিংটো কেনেকৈ মানে হ'ল ঠিক আছে কোনে কোনে কি কি কণ্ট্ৰিবিউশ্যন দিলে লগতে তোমাৰ কি হ'ল এই যে কুখ মতবাদটো বা চেল থিয়ৰিটো কোনে আমাক প্ৰভাইড কৰিলে ৰাইট লগতে কোনে আৰম্ভণি কৰিছিলে কুখ মতবাদৰ বা চেল থিয়ৰি ঠিক আছে কোনে মডিফাই কৰিলে আজিৰ দিনত আমি কি জানো তাৰ কিবা এক্সেপশ্যন আছে নেকি এই কথাখিনি জানিলোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম তো আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ